আজি এই জুৱেলাৰীটো বনাম আৰু কেনেকৈ বনাইছোঁ ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। চ' লেটছ ষ্টাৰ্ট। এভৰিৱান গুড মৰ্ণিং। জুৱেলাৰী বনাম ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কাৰণ মই শ্বৰ্ট ভিডিঅ'বিলাকে দি থাকোঁ। এতিয়া ভাবিছোঁ লং ভিডিঅ'বিলাক দিওঁ, যিহেতু বহুতেই শিকিব বিচাৰি আছে। চ' ইউটিউবত মই লং ভিডিঅ'বিলাক দিম, তো আপোনালোকে তাতে যাই চাব, কাৰণ শ্বৰ্ট ভিডিঅ'বিলাক 1 মিনিট 2 মিনিটৰ হয়, গোটেইখিনি ভালকৈ বুজা নাযায়। লং ভিডিঅ' দিলে আপোনালোকে প্ৰপাৰ বুজিব পাৰিব, যিখিনি মই কৰোঁ সেইখিনি বুজিব পাৰিব। আৰু বহুতে শিকিব বিচাৰি আছে। যদি আপোনালোকে শিকিব বিচাৰিছে তেতিয়াহ'লে 8453363452 নম্বৰত মোক হোৱাটছআপ কৰিব। মই তাতে গোটেই ডিটেইলছখিনি দি দিম। বাকী বলক আজি এটা ধুনীয়া জুৱেলাৰী বনাম, আৰু তাৰ কাৰণে মই কাণফুলিযোৰ বনাইছোঁৱে অলৰেডি। বাকী কাষ্টমাৰে গোটেইখিনি কাষ্টমাইজ কৰি দিছে। এইটো হ'ল মানে গলৰ নেকলেছডাল অলপ ডাঙৰকৈ দিব দিছে, লগতে কাণফুলিযোৰ এনেকুৱাকৈ দিব দিছে। অলপ মানে আনকমন হয়, দুয়োটা বস্তু ইমান নিমিলে, বাট কাষ্টমাৰে কৈছে যিহেতু তেনেকৈ বনাই দিওঁ। চববিলাক গোটেইখিনি আপোনালোকক ডিটেইলছত দেখাওঁ। কাণফুলিযোৰ হ'ল বাৰু, বাকী এইটো কেনেকৈ বনাওঁ আপোনালোকক দেখাম। প্ৰথমতে এইখিনি প্লেচ কৰি লওঁ, আৰু কাণফুলিযোৰ এপাত বনাইছোঁ এনেকুৱা। বাকী এইটো বনাওঁ আৰু এইটো। চ' লেটছ গ' না। এইটো ভিডিঅ' বনাব লাগিব, আপোনালোকক ইনষ্টাগ্ৰাম আৰু ফেচবুকত দিব লাগিব ন, সেইকাৰণে আগতে এইটো বনালোঁ, পিছত কাণফুলিযোৰ বনাম। প্ৰথমতে মই এইখিনি কৰি লওঁ, যিটো ছাইডত থাকে। ছাইডত এইখিনি লগালে ইয়াৰ যিটো ফিনিচিং সেইটো বহুত ধুনীয়া দেখা হয়, সেইকাৰণে ছাইডত মই এইখিনি প্ৰায় জুৱেলাৰীতে লগাওঁ। আপোনালোকেও লগাব, তেতিয়া মানে ইয়াৰ যিটো ফিনিচিং সেইটো ভাল হয়। আৰু ইয়াত দেখিছেনে বল চেইন, এই বল চেইনটো লগাম। এই বল চেইনটো আজিকালি পাবৰ কাৰণে বহুত কষ্ট হৈছে, আগতে বহুত এভেইলেবল আছিল, এতিয়া মানে বহুত টাই। আপোনালোকে যদি এনেকুৱা ধৰণৰ মেটেৰিয়েলবিলাক ল'ব বিচাৰে তেতিয়াহ'লে মোক হোৱাটছআপত মেছেজ কৰিব। এইখিনি লগাই লওঁ, এই দুটা ছাইড লগাই লওঁ। এইখিনি তেতিয়া ষ্ট'ন চেইন লগাই দিম। খাই দেই, বহুতে ভাবে যে জুৱেলাৰী এটা বনাওঁতে বহুত ইজিলি হৈ যায়। ভিডিঅ' 1 মিনিটত ইমান দেখাব নোৱাৰি। হৈ গ'ল, দেখিছেনে ওলাই নাযায় পিছলৈ পাৰি। দেখিছেনে, এতিয়া ছাইডকেইটাতো লগাই দিওঁ। এইখিনি শুকাই গ'ল, আৰু এইখিনি লগালোঁ, কিন্তু দেখাব পাহৰি গ'লোঁ জল্দিকৈ। তো এতিয়া ইয়াতে অলপ ডিজাইন কৰিম, যিহেতু উকা, আৰু ভণ্টিজনীয়ে গোটেইখিনি মোৰ ওপৰত এৰি দিছে যে আপুনি যেনেকৈ বনাব ইচ্ছা কৰে তেনেকৈ বনাব পাৰিব। এটা বল চেইন লগাই দিওঁ। এইখিনি দেখিছেনে, এইখিনি আকৌ বেয়া দেখা হৈ থাকিব, সেইকাৰণে ইয়াতে লগাই দিওঁ ষ্ট'ন চেইন। আৰু এইখিনিও ভালকৈ মিলাই দিওঁ। এইটো কুন্দন লগাম। এনেকুৱাকৈ এটা এটাকৈ লগাই যাম। গোল্ডেন কালাৰৰ ঘুঙুৰু লগাম। ইয়াতে পিংক কালাৰ দিলে ভাল লাগিলে হয়, কিন্তু পিংক কালাৰ মোৰ তাতে এভেইলেবল নাই, সেইকাৰণে পিংকটো নিদিওঁ, এইটোৱে দি দিম। বেক চাইডৰ মই ষ্ট্ৰিপখন লগাই থৈ দিছোঁ, এইখন বেক চাইডৰ এইখন। এটা এটাকৈ ভৰাই ইয়াতে মই জাম্পিং লগাম। এতিয়া ইয়াতে আইপিন লগাম, আৰু এইটো ডিজাইন মই আগতে বহুতবাৰ বনাইছোঁ। আৰু এয়া পিংক কালাৰৰ বিটছ, লগতে হোৱাইট কালাৰৰ বিটছো দিম। এইটো টাইট কৰি দিওঁ, ইয়াত দেখিছেনে। তো ইয়াতে প্ৰথমে ইয়াত এটা দিলোঁ, ইয়াতে দুটাই ধৰিব, দেখিছেনে। এনেকৈ দি দিওঁ, এনেকৈ দি দিলে গোটেই ধৰিব। এইটো কাটিব নালাগে, কাৰণ এইটো চুটি আছে, কেতিয়াবা দীঘল হৈ যায়। চ' এতিয়া ইয়াতে দৌৰিডাল সোমাই দিওঁ, দেখিছেনে। টাৰ্চেল বুলিও কয় সেইডালক। এইডাল কমপ্লিট হৈ গ'ল, ইয়াত দেখিছেনে। আপোনালোকে জনাব কেনেকুৱা লাগিছে, বাৰু লাষ্টলৈকে এবাৰ ফুল ভিডিঅ' দেখাই আছোঁ, ব'লক।
এইটো হ'ল ফাইনেল লুক। এয়া দেখিছেনে ইমান ধুনীয়া লাগিছে। চ' আপোনালোকে জনাব কেনেকুৱা লাগিছে, আৰু যদি কোনোবাই এনেকুৱা ধৰণৰ জুৱেলাৰী কাষ্টমাইজ কৰি ল'ব বিচাৰে ল'ব পাৰে। বাকী এইটো কেনেকুৱা লাগিছে জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে আৰু অলপ হ'লেও আপোনালোকৰ হেল্প হৈছে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই।